খবৰ আপোনালোকৰ খবৰ নিশ্চয় ভাল মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আহক তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ এয়া মায়ে আম কাটিছিলে আম আৰু আনাৰস এয়া আমাৰ গছৰ ঘৰৰ আম হয় খাবলৈ বহুত টেষ্টি অকণমান খাই লওঁ হাজবেণ্ড আৰু ভিনদেউ বেটাই ইয়া বজাৰৰ পৰা আহি পালে কিবা আনিছে বজাৰৰ পৰা এইয়া ভিনদেউ হাঁহ আনিছে আজি বজাৰৰ পৰা দুটা এই দুটা আজি হাঁহৰ মাংস বনাব ভিনদেউৱে এইয়া গৰম পানীত অকণমান হাঁহকেইটা এনেকৈ তিয়াই থৈছে পাখিটো এৰাবৰ তেতিয়া মানে সুবিধা হ'ব আৰু গৰম পানীত তিয়াই থোৱাৰ পিছত এতিয়া এয়া পাখি এৰাই আছে হাঁহৰ পাখি এৰাই হৈ গ'ল এইয়া ভিনদেউৱে জুই ধৰি আছে জুইত পুৰিব হাঁহটো পাখি এৰুৱাৰ পিছত এনেকৈ অলপ ধুই ল'লোঁ এতিয়া জুইত পুৰিব ভিনদেউৱে জুইত পুৰি আছে হাঁহ কলপাত কাটি ৰেডি কৰি লৈছে হাঁহ কাটিবৰ কাৰণে এয়া মিষ্টাৰে কাটি আছে হাঁহ কোনে কোনে হাঁহৰ মাংস খাই ভাল পায় জনাবচোন মই কিন্তু বহুত ভাল পাওঁ হাঁহৰ মাংস খাই মাংসখিনি কটা হৈ গ'ল পিঁয়াজ আৰু আলু কাটা হৈছে ভিনদেউৱে জুইত বনাব হাঁহৰ মাংস এয়া কেৰাহী বহাই দিছে মিঠাতেল দিয়া হৈছে এয়া ভিনদেউৱে তেজপাত দিছে প্ৰথমতে জুইত বনালে খাবলৈ বহুত সোৱাদ হয় সেইকাৰণে জুইতে বনাইছে নাই নাই ইয়াতে দি দিয়ক নহ'লে খালি হ'বনে এইটো কেৰাহীত
মছলা দি লওঁতে বাবু আৰু যাব মছলা দিওঁ মছলা দি লওঁ ৰ'বা তুমি দিয়া খালি কেনে অকণমান পানী আনিবাচোন এই কেটলিত দিছিলোঁ আছে ন অকণমান ছটিয়াই দিয়া এতিয়া মছলাটো ইমান ধুনীয়াকৈ ভাজা যাব চাৰিওফালে মাংসটো কিনি আনিছে ন মাংসটো দিছে এতিয়া অকণমান নমাই দিওঁ হৈ যাব ভিনদেউৱে ভাজা মাংস নমাই দিছে টেষ্ট কৰিব অলপ দিব অলপমান ময়ো অকণমান খাই চাওঁ কেনেকুৱা এয়া ভিনদেউৱে বনোৱা ভাজা মাংস বহুত টেষ্ট হৈছে খাব চবেই ভজা মাংসত সোৱাদ ব্যস্ত আজিলৈ ভিডিঅ'টো ইমানতে সামৰিলোঁ।